মৰ্নিং গাইজ, ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। যোৱাকালি চক্ৰহত আহি পৰে, ৰাতি দেৰি হ'ল, সেইবাবে ব্লগ বেছি বনোৱা নমলে। আৰু এতিয়া ৰাতিপুৱা উঠি আমি চাহ খাইছোঁ, আৰু ইয়াৰ পাছত আজি এটা সুন্দৰ ব্লগ হ'ব। চক্ৰৰ এন ডি টিভিত শ্ব' আছে, আমি শ্ব' চাবলৈ যাম, আৰু সেই গোটেই দৃশ্য আপোনালোকক দেখা। ৱেলকাম বেক টু এনাদাৰ ভিডিঅ'। গুড মৰ্নিং, গুড মৰ্নিং। আৰু আজি দিনটো আমি গৈ আছোঁ বহুত জেগাত, আৰু পৰাগ আহিছে, বহুত বেছি ভাল লাগিছে। গতিকে চাই থাকিব আৰু আমি ওলাই যাম চাৰে নটাৰ লগে লগে। সময় গৈছে, গা ধুব যাওঁ এতিয়া পটাপট। পৰাগ গাত তো গা ধুলি, মই গা ধুলো, তই গা ধুলো পটাপট। চ' আপোনালোকক দেখা আমি কেনেকে শ্ব' কৰে। আমি গৈ আছো ND24ৰ অফিচ। ND24 এটা ছেটেলাইট চেনেল, তাত এটা নতুন শ্ব' আৰম্ভ কৰিছোঁ, গণসংযোগ বুলি, চক্ৰপাণী পৰাশৰৰ সৈতে গণসংযোগ। আৰু তাৰে শ্বুটিং অলৰেডি মোৰ হৈ গ'ল, আজি আজি অন এয়াৰ হ'ব, অপেক্ষা কৰি আছে তাত এডিটৰসকল। গতিকে সোনকালে গৈ সেইখিনি চাই প্ৰম' এডিট কৰি, প্ৰম' অন এয়াৰ কৰি আকৌ গুচি আহিম ইয়ালে। কিন্তু এই চক্ৰপাণীয়ে সেই আপোনালোকে টিভিত দেখাৰ আঁৰত কি কি কৰি থাকে সেই সকলোখিনি চাবলৈ আপুনি মোৰ ভিডিঅ'টো চাই যাব। অ'কে, বহুত বহুত কাহিনী আছে, কৈ যাম বাৰু আজি মজাকে। চ' আমি এতিয়া ক'ত পাইছোঁ? আমি এতিয়া ABC পাইছোঁ। আৰু আমি এতিয়া ABC পাইছোঁ। আৰু অফিচটো ক'ত আছে? অফিচটো আছে তোৰ হাতী, এইটো কি বুলি কয়, আমাৰ প্ৰটেষ্ট যে হয়, দিছপুৰ লাষ্ট গেট, লাষ্ট গেটৰ পৰা অকণমান আগলৈ গৈ পেলাই। অ'কে, আমি এতিয়া আছোঁ ND24ৰ PCR ৰুমত, আৰু চক্ৰই কৈছে PCR ৰুমত আছোঁ, মই একো নাজানো। চ' মই এতিয়া চক্ৰক সুধিম এই PCR কি হয়, ৰুমটো দেখাই লৈছোঁ একবাৰ। চ' এইটো হৈছে PCR ৰুম, ইয়াতে এগালমান লেপটপ আছে, ইয়াতে এগালমান ডেস্কটপ আছে, আৰু গোটেই ৰুমটোত দেখিছে ৱাল, চবফালে ফুটা ফুটা থকা ৱাল আছে। এতিয়া মই চক্ৰক সুধিম যে চক্ৰ, PCR কি হয়? PCR হৈছে পেনেল কণ্ট্ৰল ৰুম বুলি কয়। ইয়াত কি কৰে মানে? ইয়াত যেতিয়া তোৰ অন এয়াৰ হয় টিভিত, উইণ্ড কাটিব লাগে, চুইচিং কৰিব লাগে, লাইভ লগাব লাগে, চব PCR পৰাই হয়। আচ্ছা, কিন্তু লাইভ চলি থাকোঁতে ইয়াতে এডিটিং চলি থাকে? এডিটিং, লাইভ শ্ব' বিলাক ইয়াৰ পৰা কণ্ট্ৰল হয় মানে। আচ্ছা, কণ্ট্ৰল হয়, কামান বিলাক ইয়াৰ পৰা হয় PCR পৰা। লাইভ শ্ব'ত যিজন এংকৰ থাকে বা নিউজ ইয়াৰ থাকে, তেওঁ ইয়াৰ পৰা কৈ থাকে, ইয়াৰ পৰা কৈ থাকে, গ্ৰাফিক্স বিলাক এড দিব হল, এই এড দিব হল ইয়াৰ পৰা কৈছে। এডটো আকৌ MCR পৰা হয়, MCR পৰা, এড MCR পৰা হয়। আচ্ছা, PCR দুবাৰ তোৰ নিউজ বিলাক কণ্ট্ৰল হয়, তো কাউন্ট ডাউন বিলাক ইয়াৰ পৰা হয় যে 3-4-1 গো। অ'কে, তো ধৰ কিবা এটা ব্ৰেকিং যাব লাগে, লাইভ এটা চলিব লাগে, ভিজুৱেল এটা অন এয়াৰ কৰিব লাগিব, চব ইয়াৰ পৰা হয় PCR। চ' ডেস্কৰ পৰা গোটেই বস্তুটো PCRলৈ আহে, PCR পৰা অন এয়াৰ হয়। আচ্ছা, যেতিয়া টিভিত মানে আপুনি লাইভ দেখি থাকে, তাত স্ক্ৰীণত বহুত কিবা কিবি দেখা পাই থাকে, সেই যিবিলাক স্ক্ৰীণত দেখা পাই থাকে চব মানে এই ৰুমটোৰ পৰাই কণ্ট্ৰল হৈ থাকে। কিন্তু এইটো ক'ব লাগিব, এইটো ৰুম এতিয়া সদ্যহতে PCR হিচাপে ব্যৱহাৰ কৰা নাই, এইটো এতিয়া মানে এডিটিং ৰুম হিচাপে ব্যৱহাৰ কৰি আছে। ত' ইয়াত ডাঙৰ দুটা ষ্টুডিঅ' আছে, বহুত ডাঙৰ ডাঙৰ ষ্টুডিঅ', গতিকে সেই দুটাৰ ভিতৰত এটাৰ পৰাই কণ্ট্ৰল হয়, এইটো এনেই পৰি আছিলে। ত' ইয়াতে এতিয়া মোৰ শ্ব'টো বা আন আন কিছুমান শ্ব' ইয়াতে এডিটিং কৰা হয়। ত' ইয়াত ডাঙৰ ডাঙৰ মেচিনবিলাক আছে, চ' ইয়াত এডিট কৰিবলৈ ভাল মানে। সেইগতিকে জুবিনদাৰ এটা ND হাৰমনি বুলি এটা শ্ব' চলি আছে, ইয়াতে এডিটিং হৈছে, সেইটো 22টা কেমেৰাৰ এটা শ্ব', সেইটো এটা শ্ব' ইয়াত এডিটিং হৈ আছে। ত' বহুত ডাঙৰ ND24ৰ অফিচটো, আৰু তেওঁলোকে সঁচাকৈ বিৰাট ডাঙৰ, সোমাই আহি দেখিছোঁ বহুত ডাঙৰ হয়, সন্মুখত এখন গুৰুৱাখন দেখা পালে, দেখি পাইছোঁ পাইছোঁ, পৰিৱেশটো বেছি ধুনীয়া ধুনীয়া ভাল লাগিছে, এনভাইৰনমেণ্টটো এটা পজিটিভ ভাইব এটা আছে অফিচলৈ সোমাই অহাৰ লগে লগে। চলি আছে এডিটিং, সদায় কৰিছে এডিটিং, আমি হৈ যাব, এতিয়া একাপ চাহ খাওঁগে বোলক। নাম ৰাখিছোঁ চক্ৰপাণী পৰাশৰৰ সৈতে, বাবে আমি আগবাঢ়িছোঁ শিৱসাগৰলৈ। গতিকে গাড়ীত আমি সকলো যাৱতীয় সামগ্ৰী ৰাখি ভাল কৈছে। আমি এতিয়া আছোঁ ND24ৰ এডিটিং ৰুমত, আজি চক্ৰ এটা শ্ব' ৰিলিজ হ'ব মই কৈছিলোঁ, আৰু সেই শ্ব'টোৰ ইয়াত এডিটিং চলি আছে, এডিটিঙৰ কাম ফুল অন গোয়িং।
সকৰ কেনেকুৱা লাগিছে? এক্সাইটেড, বহুত দিনৰ মূৰত টিভিত এটা শ্ব' আহি আছে আৰু এডিটিং চলি আছে। এইটো ব্লগ আজিয়ে দিবি ঘৰত ভাত কেইটামান খাম, পৰাগো আছে, হিৰকো আছে আৰু আজি ভাল লাগিল প্ৰথমটো শ্ব' তাত কৰিছো। গাড়ী, নতুন গাড়ী লৈ পেলাই আমি আহিছো। পৰাগে চলাবি পাৰ্টিটো চলি যাব, আজি ৰাতিও হ'ব পাৰ্টি। আৰু আমি এতিয়া আহি পালো চক্ৰপাণীৰ বাৰ্তালাপ ষ্টুডিঅ'ত। ইয়াত চলি আছে চক্ৰপাণী শ্ব'ৰ এডিটিং। ইয়াৰ আজি এটা শ্ব' ৰিলিজ হ'ব প্ৰিয়ংকা ভৰালীৰ লগত, আৰু সেই শ্ব'টো ইয়াত আমাৰ পাৰ্থই এডিট কৰি আছে। পাৰ্থ আছে, হাই। আৰু এইফালে আছে ক্লাছৰুম। আৰু ফাইনেলি এতিয়া আমাৰ আজি পাৰ্টি চলি আছে। পাৰ্টি মানে একদম চক্ৰপাণীৰ বাৰ্তালাপৰ চক্ৰৰ এইটো ফাৰ্ষ্ট ফেজ আছিলে। তাৰে কেইজন মানে আজি চাকৰি পালে আৰু চাকৰি পোৱাৰ আজি এই পাৰ্টি দিছে। হিউজ কংগ্ৰেচুলেচন টু বাৰ্তালাপ। থেংক ইউ, and thank you for the party. আমাকো কব দে আকৌ, thank you so much. So সবে সাকৈ বলে তো পার্টি হৈ গল। পাঠ অনিতা প্রাঞ্জল, এই মাজুলীর হয় কোয়া? মাজুলী হয় মানে কি, মই মাজুলী জুয়াই হয় যে এখানে সেন্টি আছে একদম একদম বড় সরে জুয়াই। এতিয়া ভালকে সিধি পালো আৰু ধুনীয়াই হ'ব মোৰ বাইক দিছে যেতিয়া। আৰু প্ৰথম কথা, মই পাৰ্টি অলৰেডি দি গ'লো ইহঁতৰ পাৰ্টিটো। তুমি কথা কৈ পালা, মই প্ৰাগত, তুমি প্ৰাগত, তুমি তাইও প্ৰাগত, তুমি প্ৰাগত, এইফালে এনকে। তো এইজনে প্ৰাগত আৰু তেওঁ পাইছে এনকে। সো আজি আজি ইয়াৰে অকল সাগৰ পৰা এই চাইজনে বাকি এনডি সব অফিচত আছে। এনডি এনডি এন এনডি আৰু এয়া সংযুক্ত আহিছে, হুইছেল মৰা প্ৰেছাৰটো লৈ আহিছে। আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছো। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহলে এটা ধামাকা লাইক দিব।